আজি মই GoPro দিয়ে vlogging কৰিব লৈছোঁ GoPro দি vlogging কৰা মানে ৱাইডত vlogging কৰা super view এটা আছে super view টো মই ইউজ কৰা নাই এইটো GoPro Hero 7 তিনটা মোডৰ এটা মোডত মই লৈছোঁ that is wide view এতিয়া কেনেকুৱা আহি আছে গম নাপাওঁ এনেটো vlogging কৰোঁ মই নিজকে দেখা পাওঁ এইটো কেমেৰাত নিজকে দেখা পোৱা নাই I was supposed to come here মই ইয়াতে আহিবলৈ ভাবিছিলোঁ পেডেল আপ ইয়াতে মই দেখা পাইছোঁ কিছুমান বক্স আছে মানে সাইকেল কিছুমান আহি পাইছে ইয়াতে you can help me with this explaining the things explain কৰিব পাৰিলে ভাল there are so many bikes কি হৈ আছে there are so many bikes in this show কি হৈছে অসমীয়া ব্লগে হয় মোৰ আজিকালি ইংলিছ ব্লগ নাই ন এখন মাৰ্লিন আছিল নহয় মাৰ্লিন ক'ত গ'ল এইখন মাৰ্লিন ইয়াতে মই ভাবিছিলোঁ অকল গিয়াৰ নন গিয়াৰ চাইকেলছে আছে নেকি কিন্তু ইলেক্ট্ৰিক চাইকেলো আছে মানে ইয়াতে আপোনালোকে যি অৰ্ডাৰ দিয়ে সেইটোৱে পাব চ' লেট মি গ' টু ডেট কৰ্নাৰ ফাৰ্ষ্ট পেডেল আপ আচ্ছা কেটেগৰী কি থাকে MTB ৰোড হাইব্ৰিড আৰু মই অকল তিনিটাই গম পাওঁ একচুৱেলি মই প্লেন কৰিব লাগে তাৰ চবৰ লগত বহি অকণমান যেতিয়া সি ফ্ৰী হ'ব তাৰ লগত বহি অকণমান কিবা কিবি প্লেন কৰি কিছুমান বস্তু কিছুমান আইডিয়াছ ভাবিছোঁ চাওঁ কেনেকৈ আইডিয়াছবিলাক ফুলফিল কৰিব পাৰোঁ ইটছ এ কুৱাইট বিউটিফুল স্পেচ একচুৱেলি বহুত ৱাইড স্পেচ হয় ভাল লাগিছে আহি জায়েণ্টৰ ভেৰি বিউটিফুল ইয়াতে আমাৰ বছ বহে Yes. How do I look? Ikule is my favorite. এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আঠটা আজি অৰ্ডাৰ আহিলে পেডেল আপৰে হয় আৰু এটা বহুত ইণ্টাৰেষ্টিং বস্তু বাই টিম যন্ত্ৰ টিমে এইটো আঁকিছে ৰিয়েলি বিউটিফুল বহুত ভাল লাগিছে এইটো ৱাও not bad wow look at that art মই একচুৱেলি আহিছিলোঁ আজি ইয়াতে অকণমান দূৰত আছোঁ বুলি কৈছিলে এইটো এটা চেম্বাৰ মোৰ বা এজনী হয় চাইল্ড কাউন্সেলিং কৰোৱা হয় প্লাছ হেণ্ড ৰাইটিঙৰো ক্লাছ হয় নেকি আৰু কিবা কিবি হয় চ' তাত আহিবলগীয়া আছিলে আজি সেইটো কাৰণে মই ওলাইছিলোঁ বা অকণমান বাহিৰত গৈছে অকণমান দূৰত গৈছে চ' আহিলে লগ পাম আৰু ইয়াতে এখন চেলুনো আছে চ' নট এ বেড প্লেচ টু হেং আউট আজি ব্লগটো মোৰ ইয়াতে হৈ থাকিব চাগে য'ৰ পৰা লৈছিলোঁ তাতে থাকিব look at the tire size কেইটামান বাইকছৰ বিষয়ে লাইক কি বাইকছ থাকে ৰোড বাইকছ চাইক্লো ক্ৰছ বুলি এটা আছে এটা টুৰিং এটা এডভেঞ্চাৰ ৰোড এটা ট্ৰাইথলন টাইম ট্ৰায়েল বাইকছ থাকে নাজানো কেনেকুৱা জায়েণ্টৰ এখন শ্ব' কৰা আছে ফিটনেছ বাইকছ ফিটনেছৰ কাৰণে কিছুমান বাইকছ থাকে ট্ৰেক ফিক্স গিয়াৰ বাইকছ চেঞ্জ কৰিব পৰাকৈ গিয়াৰ নাই মাউণ্টেইন বাইকছ হাইব্ৰিড বাইকছবিলাক মাউণ্টেইনিয়াৰৰ মাজত থাকে ডুৱেল স্পৰ্টটো আৰু অলপ বেলেগ হয় মোৰ কণ্ট্ৰেক্ট স্পৰ্ট বুলি হয় ক্ৰুজাৰ বাইকছটো তেনেকুৱা অলপ বেলেগ ধৰণৰ এণ্ড দেন ফ্লেট ফুট কমফৰ্ট বাইকছ এইটো ফ্লেট ফুট কমফৰ্ট নাজানো কেনেকুৱা বাইক হয় তাৰপিছত চিটি বাইকছ দেন BMX ফল্ডিংবিলাক আৰু কি নাজানো ফল্ড কৰিব পাৰি নেকি নাজানো দেন ৰিকাম্বেণ্ট বাইকছ দেন টেণ্ডেম বাইকছ ৰিকাম্বেণ্টবিলাক অকণমান দীঘলীয়া হয় তাৰপিছত
টেণ্ডেম বাইকস ফুল পেডেল দুটা পেডেল থাকে দুটা চিট থাকে দেন এডাল্ট ট্ৰাইচাইকেলছত তিনিটা টোটেল চকা থাকে ফেটছ বাৰ্ণ কৰিবৰ কাৰণে মানুহে কিবা নহ'লে কিবা এক্সাৰচাইজ কৰিব লাগিব বাৰ্ণ হ'ব ভাবিছিলোঁ এইফালে অকণমান যাম কিন্তু ৰাস্তাত এখন তাত মই দেখিলোঁ মানুহে মাছ মাৰি আছে মাছ মাৰিবৰ কাৰণে সিহঁতে ইয়াৰ পৰা পানী পাইছে এটা ঝৰ্ণা আহিছে এইফালেদি ধুনীয়া জেগাটো ইয়াত বহুত এনেকুৱা ৰেল লাইনৰ তলেৰে তেনেকৈ চাবৱে বনাই দিছে ইটছ এ গুড ইনিচিয়েটিভ বাট আমাৰ নিচিনা জেগাত কি হয় বৰষুণ পৰিলে তাত কি হয় পানী জমা হ'লে আমি গম নাপাওঁ কেনেকুৱা কণ্ডিশ্যন হৈ থাকে বহুত আন্ধাৰ ইয়াতে অকণমান পানী জমা হৈছে নোহোৱা নহয় কিন্তু মই দেখা পোৱা নাই একো মই ইফালেদি যাম ইফালেদি গৈ ওলাম ইয়াতে পানী নাই তেনেকৈ বাট বোকা বাইক এখন আহিছে বাইকখন আহিলে মই আপোনালোকে দেখা পাব নাই ইয়াতে আজি পানী জমা হোৱা নাই যেতিয়া বাৰিষা আহে বাৰিষা আহিলে পানীবোৰ বৈ আহি ইয়াতে জমা হৈ যায় অকণমান হৈছে সাবওয়ে ফালদি আহিলোঁ আজি পানী জমা হোৱা নাই বাৰু প্লাছ পইণ্টটো এইটো ভাল গেটৰ ছিষ্টেম নাই আৰু ধুনীয়াকৈ মানুহ নৰখাকৈ অহা যোৱা কৰিব পাৰে তেন্তে আজিৰ এইটো GoPro ব্লগে হ'ল সুখ চি ইউ ভালকৈ প্লেন কৰিম অভিজিত বাই বাই চি ইউ লগ পাম আকৌ ঠিক আছে